আজি গৰু বিহু পৰম্পৰাৰে উজ্বলি উঠিল উজনি নামনি গোধনক নুৱাই ধুৱাই শ্ৰীবৃদ্ধিৰ কামনা প্ৰতিজন অসমীয়াৰ লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা হয় আজি কৃষিজীৱী অসমীয়াই পালন কৰিলে গৰু বিহু এই দৃশ্য শিৱসাগৰৰ পুৱাই নিজৰ গোধনত মাহ হালধি তেলেৰে নুৱাই লৈ অহা হ'ল পথাৰলৈ আৰু তাৰ পিছত লাও বেঙেনা থেকেৰা কেৰেলা গৰুৰ গাত মাৰি ধুৱাই পখলাই নিকা কৰিলে নিজৰ পশুধন তাৰ মাজতে বিহু গাই আনন্দত আত্মহাৰা প্ৰতিজন অসমীয়া সকলোৰে গাত ৰঙালীৰ ৰং গৰু বিহুৰ পৰম্পৰাৰে উজ্বলি উঠিল গোলাঘাট সৰুৰ পৰা বয়োজ্যেষ্ঠজনলৈ সকলো ওলাই আহিল গোধনক গা ধুৱাবলৈ লাও বেঙেনা মাৰি পশুধনক গা ধুৱাই কামনা কৰিলে গোধনৰ শ্ৰীবৃদ্ধিৰ গৰুক গা ধুওৱাৰ লগতে বিহু গাই নাচি বাগি আনন্দত মতলীয়া গোলাঘাটবাসী এইবাৰ আহিছোঁ চিপাঝাৰৰ গৰুখুঁটিলৈ য'ত দেখা গ'ল পৰম্পৰাগত গৰু বিহুৰ উৎসাহ গৰুখুঁটি প্ৰকল্পৰ সমূহ কৰ্মচাৰীয়ে মিলি নোৱালে ধুৱালে গোধন আনন্দ উল্লাসৰ মাজেৰে পালন কৰিলে গৰু বিহু প্ৰতিকূল বতৰকো নেওচি লখিমপুৰবাসীয়ে পালন কৰিলে গৰু বিহু সোৱণশিৰিৰ পাৰত ৰাইজৰ উৎসাহ সকলোৱে নিজৰ পশুধনক নোৱাই ধুৱাই শ্ৰীবৃদ্ধিৰ কামনা কৰিলে ৰোগমুক্ত হওক নিজৰ পশুধন চহা কৃষকৰ মুখত বিহু নামৰ কলি একেদৰে কংক্ৰিটৰ মহানগৰীতো গৰু বিহুৰ আয়োজন খানাপাৰা খেলপথাৰত উদ্ভাসিত হ'ল গৰু বিহুৰ পৰম্পৰা পতাকা উত্তোলনৰ পাছতে সমবেত সংগীতেৰে আজিৰ পৰা আৰম্ভ হ'ল খানাপাৰা ৰঙালী বিহু সন্মিলনীৰ বিহু কাৰ্যসূচী আনহাতে মুখ্যমন্ত্ৰীৰ আহ্বানৰ প্ৰতি সমৰ্থন জনাই গুৱাহাটীৰ গোশালাত পৰম্পৰাগত প্ৰথাৰে মাৰোৱাৰী সম্প্ৰদায়ৰ লোকসকলেও পালন কৰিলে গৰু বিহু এইসকল মাৰোৱাৰী সম্প্ৰদায়ৰ লোকে প্ৰথমবাৰলৈ পালন কৰিছে গৰু বিহু গোশালাত 16 আৰু 17 এপ্ৰিলত অনুষ্ঠিত হ'ব বিহুৰ সাংস্কৃতিক অনুষ্ঠান মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো আহ্বান কৰিছে সকলো ৰাইজে চবে আগভাগ ল'বলৈ সেইটো আমি আৰু ভাল পাইছোঁ ইয়াতে দুদিনীয়া আমাৰ কাৰ্যসূচীত বহুত প্ৰগ্ৰাম আছে চ' আমি ৰাইজক অনুৰোধ কৰোঁ চবে গোশালালৈকে আহক ব্যুৰো ৰিপৰ্ট নিউজ লাইভ